হস্তকলা শিল্পৰে স্বাৱলম্বী হোৱা ডিব্ৰুগড়ৰ বিদ্যাৰাম কোচ অসমৰ বিভিন্ন স্থানত অনুষ্ঠিত হোৱা প্ৰদৰ্শনী অনুষ্ঠান আৰু সুবৰ্ণ নামৰ প্ৰতিষ্ঠান খুলি কেইবাজনো যুৱকক দিছে সংস্থাপন। প্ৰত্যেকজন মানুহে নিজৰ ঘৰখন আটমটোকাৰীকৈ সজাই ৰাখিবলৈ নিশ্চিতভাৱে বিচাৰে। নিজৰ লগতে নিজা ঘৰখন পৰিপাতি আটক ধুনীয়াকৈ থাকিলে নিজৰে ভাল লাগি থাকে দিয়কচোন। নিজা ঘৰখন সজাই পৰাই ৰাখিবলৈ ডিব্ৰুগড়ৰ এজন অসমীয়া যুৱকে লৈছে বিশেষ পদক্ষেপ। কাঠ, বাঁহ, পেলনীয়া সামগ্ৰীৰ পৰা নিৰ্মাণ কৰি উলিয়াইছে বিভিন্ন আকৃতিৰ মনোমোহা সামগ্ৰী, বেগ, জাপি আদি। বিদ্যাৰাম কোচৰ সৃষ্টিশীল চিন্তাশৈলীৰে হাতৰ পৰশত প্ৰাণ পাই একো একোটা কাঠ, বাঁহ, বেতৰ টুকুৰাই প্ৰচাৰ বিমুখ হস্তকলাৰ শিল্পীগৰাকীৰ হাতৰ পৰশত বিশ্ববিখ্যাত অসমৰ এশিঙীয়া গড়, জাপি, আহোম যুগত পৌৰাণিক কীৰ্তিচিহ্নসমূহৰ আৰ্হি, ঘৰ আদি নিৰ্মাণ কৰি সকলোৰে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। বিদ্যাৰাম কোচে এই সামগ্ৰীসমূহ নিজা ডিব্ৰুগড়স্থিত বাসগৃহতেই নিৰ্মাণ কৰে। বিগত কেইবা বছৰৰ পৰা বিদ্যাৰামে এই কামৰ লগত জড়িত হৈ এতিয়া উপাৰ্জনৰো বাট মুকলি ল'বলৈ সক্ষম হৈছে। লগতে আন 10জনক সংস্থাপনৰ বাট মুকলি কৰি দিবলৈ সক্ষম হৈছে। বিদ্যাৰামে নিৰ্মাণ কৰা আটক ধুনীয়া সামগ্ৰী আৰ্হিসমূহ অসমৰ বিভিন্ন স্থানলৈ প্ৰদৰ্শনীৰ বাবেও লৈ যায়। ইয়াৰ সমান্তৰালকৈ ডিব্ৰুগড় চহৰত সুবৰ্ণ ষ্ট'ৰ নামৰ এখনি বিপণীও ৰাইজৰ সুবিধাৰ্থে মুকলি কৰি ৰাখিছে। বিদ্যাৰাম কোচে নিৰ্মাণ কৰা সামগ্ৰীসমূহ এতিয়া ডিব্ৰুগড়স্থিত সুবৰ্ণ ষ্ট'ৰতেই উপলব্ধ। সুন্দৰ সুন্দৰ আকৰ্ষণীয় আকৃতিৰে বিভিন্ন ৰূপ দিয়া সামগ্ৰীসমূহে আপোনাৰ ঘৰখন সজাই পৰাই শুৱনি কৰিব বিচাৰিলে এই বিদ্যাৰাম কোচৰ সৈতে যোগাযোগ কৰিব পাৰে। হয়, নমস্কাৰ, মোৰ নাম বিদ্যাৰাম কোচ। মোৰ ঘৰ ইয়াৰে ডিব্ৰুগড়ে হয়। খনিয়া গাঁৱত মোৰ নিজৰ ফেক্টৰী আছে। 2008 হয়। বিশেষ ক'ব লগা একো নাই, ভাবিছোঁ চববোৰ এতিয়া ধৰক পঢ়ি শুনি চবে বেলেগ বেলেগ লাইনত যায়। মই ভাবিছোঁ মই বেছি ব্যৱসায় ক্ষেত্ৰতে জড়িত হওঁ। মোৰ তাৰমানে ব্যৱসায়টো বেছি ভাল লাগিলে মই ব্যৱসায় ক্ষেত্ৰত জড়িত। হয়, মোৰ নিজৰ আছে, লগত হেল্পাৰ আছে, এনেকুৱা আছে দুজনমান। হয়, মই মই বাঁহৰ আৰু হ'ল কাঠৰ দুয়োটাই বস্তু বনোৱা যায়। হয়, আৰু হ'ল জুটৰ বেগবোৰ আহে, মেটেলটো বাহিৰৰ পৰা আমি নিজে চিলাই কৰি বনোৱা হয়। হেৰি আছামিকা ষ্ট'ৰ হয়। হয়, মোৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী ফ্ৰণ্টত ডিব্ৰুগড় ডিষ্ট্ৰিক্ট লাইব্ৰেৰী ফ্ৰণ্টতে মোৰ দোকান আছে, তাত আহিলে আপোনালোকে সামগ্ৰীখিনি পাই যাব। মোৰ দোকানখনৰ নাম সুবৰ্ণ বুলি ক'লেও হয়, আছামিকা বুলি ক'লেও হয়। তাৰমানে ভালেখিনি থাকে। হয়, মোৰ লগত 3জন ফেমিলি আছে, ফেমিলিটো চলি আছে। পৰিকল্পনা বৰ্তমান আছে, এতিয়া বিশেষ ইমান হেৰি কৰিব পৰা নাই।